মাই ডিয়ার ষ্টুডেণ্টছ, তোমালোকৰ অহাকালি হায়াৰ ছেকেণ্ডেৰী ৰেজাল্ট ঘোষণা হোৱাৰ লগে লগে, অৰ্থাৎ অহাকালি ৰাতিপুৱা 9 বজাত তোমালোকৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ৰেজাল্ট ঘোষণা হ'ব। ছ' তোমালোকৰ ৰেজাল্ট ঘোষণা হোৱাৰ লগে লগে তোমালোকৰ ৰেজাল্টটো যাতে ধুনীয়াকৈ চাব পাৰা, তো তাৰ কাৰণে মই আজিৰ ভিডিঅ'টো তোমালোকৰ কাৰণে আগবঢ়াইছোঁ। ছ' তোমালোকে ইয়াতে এটা ইণ্টাৰফেচ দেখিবলৈ পাইছা। ছ' এনেকুৱা এটা ইণ্টাৰফেচ তোমালোকে যিকোনো মানে অফিচিয়েল ৱেবছাইট যিবোৰ আছে ছেবাৰ, সেই অফিচিয়েল ৱেবছাইটত ভিজিট কৰাৰ লগে লগে তোমালোকে এনেকুৱা এটা ইণ্টাৰফেচ পাই যাবা। ছ' সেই ইণ্টাৰফেচটোত তোমালোকে তোমালোকৰ ৰেজাল্ট চাবৰ কাৰণে তোমালোকে সোমাব লাগিব তোমালোকৰ ৰোল নাম্বাৰ, আৰু ইয়াতে তোমালোকে এই ইয়াতে যিটো মানে কেপচা কোড দেখিবলৈ পাইছা, এই কেপচা কোডটো ইয়াতে মানে টাইপ কৰি ছাবমিট বুটামত ক্লিক কৰিলে তোমালোকে তোমালোকৰ ৰেজাল্টটো চাব পাৰিবা। ছ' তোমালোকৰ এই ৰেজাল্টছৰ যিটো অফিচিয়েল ৱেবছাইটটো হ'ল asec.assam.gov.in। এইটো এটা অফিচিয়েল ৱেবছাইট, আৰু আন এটা অফিচিয়েল ৱেবছাইট হ'ল Results-2024.in। এই দুটা অফিচিয়েল ৱেবছাইটত তোমালোকে ভিজিট কৰিলে তোমালোকে ৰেজাল্ট চাব পাৰিবা। ইয়াৰ উপৰিও কেইটামান এপ আছে, মানে অফিচিয়েল কেইটামান এপ, সেই এপবোৰতো মোবাইল এপ্লিকেশ্যন, সেই মোবাইল এপ্লিকেশ্যনবিলাকতো তোমালোকে তোমালোকৰ নিজে নিজে ৰেজাল্ট চাব পাৰিবা। আৰু মোবাইল এপ্লিকেশ্যনত কেনেকৈ চোৱা যাব সেইটো মই দেখাম। তোমালোকে কি কৰিবা, গুগল নহ'লে ক্ৰোম ব্ৰাউজাৰত যাবা, ক্ৰোম ব্ৰাউজাৰত নহ'লে গুগলত গৈ তোমালোকে ৱেবছাইট লিংক চাৰ্চ কৰিবা, যেনেকুৱা asec.assam.gov.in এইটো লিখি চাৰ্চ কৰিবা, আৰু নহ'লে Results-2024.in এইটো লিখি চাৰ্চ কৰাৰ লগে লগে তোমালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। আৰু তোমালোকে ইয়াতে দেখিবলৈ পাইছা চেক ৰেজাল্ট নাও, এই চেক ৰেজাল্ট নাওৰ অপশ্যনটো আহিব। ইয়াতে ক্লিক কৰাৰ লগে লগে তোমালোকৰ সন্মুখত এটা এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ছ' এনেকুৱা ইণ্টাৰফেচ আহি যাব, ইয়াতে তোমালোকে মই কোৱা ধৰণে তোমালোকে তোমালোকৰ নিজৰ যিখিনি বস্তু আছে, ৰোল নাম্বাৰ আৰু ইয়াতে ডিজিটটো মানে কেপচা কোডটো মাৰি ছাবমিট মাৰিলে তোমালোকে তোমালোকৰ ৰেজাল্টটো চাব পাৰিবা। ইয়াৰ উপৰিও তোমালোকে যদি বিচৰা যে মোবাইল এপ্লিকেশ্যনৰ পৰা ৰেজাল্ট চাম, তেতিয়াহ'লে তোমালোকে মোবাইল এপ্লিকেশ্যনৰ পৰাও ৰেজাল্ট চাব পাৰিবা। ছ' মোবাইল এপ্লিকেশ্যনকেইটা মই তোমালোকক ৰেফাৰ কৰিম, সেই মোবাইল এপ্লিকেশ্যনকেইটা আজিয়ে ডাউনলোড কৰি ৰাখক, আৰু তাত কেনেকৈ ৰেজাল্ট চাব পৰা যাব সেইটো মই দেখাম। এতিয়া যিটো মোবাইল এপ্লিকেশ্যনত গৈ হায়াৰ ছেকেণ্ডেৰী ৰেজাল্ট চাব পৰা যাব, তাৰ কাৰণে সেই মোবাইল এপ্লিকেশ্যনটো পাবৰ কাৰণে গুগল প্লে ষ্ট'ৰত যাব লাগিব। গুগল প্লে ষ্ট'ৰত আহি যাবা, গুগল প্লে ষ্ট'ৰত আহি তোমালোকে চাৰ্চ কৰিবা, তোমালোকে সার্চ করিবা বোর্ড রেজাল্ট, বোর্ড রেজাল্ট বলে লিখি সার্চ করিবা। সার্চ করার লগে লগে তোমালোকৰ সম্মুখত বহুত এনেকুৱা ইন্টারফেস আহি যাব, তারপর তোমালোকে যিকোনো মানে মোবাইল এপ্লিকেশন ইয়ার পৰা তোমালোকে ডাউনলোড কৰি ল'ব পাৰা। সো মই সাজেস্ট করিম তোমালোকে এইটো নহলে এইটো যিকোনো দুটা মোবাইল এপ্লিকেশন যিকোনো এটা তোমালোকে ইনস্টল কৰি ল'বা। ইনস্টল কৰিবৰ কাৰণে তোমালোকে সেই এপ্লিকেশনৰ ওপৰত প্ৰেছ কৰিব লাগিব, মই প্ৰেছ কৰিছোঁ। দেখা মোৰ যিহেতু অলৰেডি ইনষ্টল কৰা আছে, ছ' ইয়াতে সেইকাৰণে অ'পেন বুলি লিখা আহিছে, তোমালোকৰ ইয়াতে ইনষ্টল বুলি লিখা আহিব ঠিক এনেকুৱা ধৰণৰ। সেই ইনষ্টলত ক্লিক কৰি তোমালোকে ইনষ্টল কৰি লোৱাৰ পিছত অ'পেন নামৰ অপশ্যনটো আহি যাব, আৰু যদি তোমালোকে এই অ'পেন নামৰ অপশ্যনত ক্লিক কৰিব লাগিব। এতিয়া মই অ'পেন নামৰ অপশ্যনটোত ক্লিক কৰিম, ক্লিক কৰাৰ লগে লগে এনেকুৱা টাইপৰ ইণ্টাৰফেচ আহিব। ইয়াতে ক্লাছ 10th ৰেজাল্ট আৰু ক্লাছ 12th ৰেজাল্ট, যিহেতু হায়াৰ ছেকেণ্ডেৰী ৰেজাল্ট তোমালোকে চাবা, গতিকে তোমালোকে কি কৰিব লাগিব মই দেখাই দিছোঁ। গতিকে তোমালোকে ইয়াতে ক্লাছ 10th ৰেজাল্ট ইয়াতে ক্লিক কৰিবা, ঠিক আছে, ইয়াতে ক্লিক কৰি লওঁ। ক্লিক কৰাৰ লগে লগে তোমালোকে ইয়াৰ পৰা এই আসাম বোৰ্ডটো ছিলেক্ট কৰিবা, ঠিক আছে, আসাম বোৰ্ডটো ছিলেক্ট কৰা হ'ল। ছিলেক্ট কৰাৰ লগে লগে ইয়াতে তোমালোকে দেখা ধৰণে ইয়াতে দেখিবলৈ পাইছা যে ইয়াতে আপডেটটো আহিছে, ইয়াতে চেক ৰেজাল্ট নামৰ অপশ্যন যিটো আছে ইয়াতে ক্লিক কৰিলে তোমালোকে তোমালোকৰ নিজে নিজে ৰেজাল্ট চাব পাৰিবা। আৰু ইয়াতে আপডেটটো আহিছে যে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল HS 12th ৰেজাল্ট 2024 উইল বি ডিক্লেয়াৰ্ড অন 9 AM। অৰ্থাৎ অহাকালি ৰাতিপুৱা 9 বজাত তোমালোকে তোমালোকৰ ৰেজাল্টটো চাব পাৰিবা। ইয়াতো 9 মে বুলি দেখাইছে, ৰেজাল্ট ডিক্লেৰেশ্যন ডেটটো দিছে 9 মে ৰাতিপুৱা 9 বজাত। ছ' ভিডিঅ'টো ভাল লাগিলে বেছি বেছিকৈ লাইক আৰু তোমাৰ বন্ধু বান্ধৱীৰ মাজত বেছি বেছিকৈ শ্বেয়াৰ কৰিবা। যদি তোমালোকে মোৰ চেনেল নতুন কৈছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'বলৈ নাপাহৰিবা। থেংক ইউ।